নমস্কার, এই মুহূর্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 3 আগষ্ট। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, আজিৰ সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে এটা ডাঙৰ খবৰ, এটা বিগ নিউজ। আগন্তুক 24 ঘণ্টাত ৰাজ্যত মুষলধাৰ বৰষুণ হোৱাৰ সম্ভাৱনা। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। অসমৰ লগতে উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যত মুষলধাৰ বৰষুণ হোৱাৰ সম্ভাৱনা। বৰষুণৰ লগতে বজ্ৰপাতৰো হোৱা সম্ভাৱনা বেছি। আমি পুনৰবাৰ জনাই আছোঁ এটা ডাঙৰ খবৰ, আগন্তুক 24 ঘণ্টাত উত্তৰ পূৰ্বাঞ্চলত মুষলধাৰ বৰষুণ হোৱাৰ সম্ভাৱনা। এয়া আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। আগবাঢ়িছোঁ সন্ধিয়াৰ দ্বিতীয়টো খবৰলৈ। পুনৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানত গঁড়ৰ মৃত্যু পোহৰলৈ আহিছে। বাঁহবাৰী ৰেঞ্জত নিশা মাইকী গঁড়ৰ খংগাল উদ্ধাৰ কৰা হৈছে। কাহিটেমা বিটৰ অন্তৰ্গত এলেকাত উদ্ধাৰ কৰা হয় গঁড়ৰ খংগালটো। অন্য গঁড়ৰ আক্ৰমণত মৃত্যুৰ দাবী উদ্যান কৰ্তৃপক্ষৰ। কৰ্তৃপক্ষৰ গাফিলতিৰ বাবে মৃত্যুৰ অভিযোগ কৰিছে ৰাইজে। যোৱা 30 জুনত কাহিটেমা বিটতে উদ্ধাৰ হৈছিল এটা খংগাল। আমি পুনৰবাৰ জনাই আছো, পুনৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানত গঁড়ৰ খংগাল উদ্ধাৰ কৰা হৈছে। আজিৰ সন্ধিয়াৰ তৃতীয়টো খবৰ হৈছে এটা ডাঙৰ খবৰ। ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে মুখ্যমন্ত্ৰীলৈ পত্ৰ লিখিছে, আৰু মুখ্যমন্ত্ৰীলৈ পত্ৰ লিখি অখিল গগৈ 10টা প্ৰশ্ন মুখ্যমন্ত্ৰীলৈ পত্ৰ লিখিছে 10টাকৈ প্ৰশ্ন। কি কি প্ৰশ্ন লিখিছে এই মুহূৰ্তত এটা এটাকৈ জনাই আছোঁ। এই মুহূৰ্তত জনাই আছোঁ যে মংগলদৈৰ ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰশ্ন, যে মংগলদৈত বজৰংগৰ কাৰ্যকলাপ আৰু আপোনাৰ চৰকাৰৰ উদাসীন প্ৰতিক্ৰিয়া কিয়। নাম্বাৰ 1 কুৱেশ্যন হৈছে যে মংগলদৈত বজৰংগৰ কাৰ্যকলাপ আৰু আপোনাৰ চৰকাৰখনৰ উদাসীন প্ৰতিক্ৰিয়া কিয়, ইয়াৰ উত্তৰ আপুনি দিয়ক। আৰু দ্বিতীয়টো কৈছে, চৰকাৰৰ মন্ত্ৰী বিধায়কৰ সেই ঘটনাৰ সমৰ্থনত প্ৰকাশ কৰাৰ বক্তব্যই প্ৰতিজন নাগৰিকে জোকাৰি গৈছে। সঁচাই অসমত ভয়ানক সাম্প্ৰদায়িক সংঘৰ্ষ প্ৰস্তুতি চলোৱা হৈছে নেকি? এনেদৰে মন্তব্য কৰে ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। তাৰপিছতে কয়, সঁচাকৈ চৰকাৰ ইয়াৰ পৃষ্ঠপোষকতা কৰি আছে নেকি? 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অস্থিৰতা সৃষ্টি কৰা হৈছে নেকি? চৰকাৰৰ বিৰুদ্ধে মাত মতা দল সংগঠনৰ কাম কাজ নিষিদ্ধ কৰা হয়, কিন্তু সাম্প্ৰদায়িক উন্মাদকসকলক ৰাজ্যৰ আইন শৃংখলা এৰি দিয়া হৈছে নেকি? মুখ্যমন্ত্ৰী ডাঙৰীয়া জিহাদী কাৰ্যকলাপ চলোৱাৰ সন্দেহত অসমৰ কেইবাখনো মাদ্ৰাছা ভাঙি পেলোৱা নাছিল জানো? এতিয়া লোক চকুৰ সন্মুখত অস্ত্ৰ চালনা প্ৰশিক্ষণ দিয়া মহিৰ্ষি বিদ্যালয়ৰ ওপৰত ব্যৱস্থা ল'বনে? চৰকাৰে এনে পক্ষপাতিত্বত ৰাষ্ট্ৰৰ প্ৰতি মানুহৰ ঘৃণা সৃষ্টি নকৰিবনে? পত্ৰ লিখি এই প্ৰশ্ন উত্থাপন কৰিছে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে। আৰু এনেদৰে মুখ্যমন্ত্ৰীলৈ পত্ৰ লিখি অখিল গগৈ 10টা প্ৰশ্ন মুকলি কৰে। আগবাঢ়িছোঁ সন্ধিয়াৰ পৰৱৰ্তী খবৰটোলৈ। পৰৱৰ্তী খবৰটো হৈছে এটা ডাঙৰ খবৰ। এই মুহূৰ্তত জনাই আছোঁ, এইবাৰ শিলাদিত্যৰ বিৰুদ্ধে থানাত এজাহাৰ দাখিল। সংখ্যালঘুৰ বিৰুদ্ধে বিতৰ্কিত মন্তব্য কৰে শিলাদিত্য দেৱে, আৰু এই শিলাদিত্য দেৱৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। গ্ৰেপ্তাৰ হোৱাৰ বেছি সম্ভাৱনা আছে শিলাদিত্য দেৱ। সংখ্যালঘুৰ বিৰুদ্ধে বিতৰ্কিত মন্তব্য কৰিছিল হুজাইৰ প্ৰাক্তন বিধায়ক বিজেপিৰ শিলাদিত্য দেৱ। আৰু উচ্চ ন্যায়ালয়ে জ্যেষ্ঠ অধিবক্তা আনোৱাৰ হুছেইনে দাখিল কৰিছে এজাহাৰ। লগতে জুনেইদ খালিদ আৰু হাবিব আহমেদেও দাখিল কৰিছে এজাহাৰ। আমি পুনৰবাৰ জনাই আছোঁ, শিলাদিত্য দেৱৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে।
যোৱা চাৰিদিন পূৰ্বে আদানৰ বিৰুদ্ধে এক বিতৰ্কিত মন্তব্য কৰিছিল হুজাইৰ প্ৰাক্তন বিধায়ক বিজেপিৰ শীলাদিত্য দেৱে। আৰু আই পি এছ 295A, 124A আৰু 153A অধীনত ৰুজু কৰা হৈছে গোচৰ। দিছপুৰ থানাত দাখিল কৰা হৈছে শীলাদিত্য দেৱৰ বিৰুদ্ধে এজাহাৰ। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে পুনৰ বাঘজানত কাণ্ডৰ উক মুকুনি। বাঘজানৰ দৰে জ্বলিল নেকি মাৰ্গেৰিটা? তৈল খনিৰ পিছত এইবাৰ কয়লা খনিত জুই। মাৰ্গেৰিটাৰ টিপং কলিয়ৰিত বিধ্বংস অগ্নিকাণ্ড। অবৈধ কয়লা খনিৰ গভীৰ খাদত ভয়ংকৰ জুই। বৰ্তমানেও খনিটো ধপধপাই জ্বলি আছে জুই। বিধ্বংসী অগ্নিকাণ্ডৰ কেন্দ্ৰ কৰি অঞ্চলজুৰি উত্তেজনা সৃষ্টি হৈছে। ভৌগোলিক বাধাৰ বাবে অগ্নি নিৰ্পাপকৰ অভিযান অব্যাহত আছে। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে মোদীৰ জন্মদিনত নামিবিয়াৰ পৰা ভাৰতলৈ অনা আৰু এটা চিতাবাঘৰ মৃত্যু। কোনো ৰাষ্ট্ৰীয় উদ্যানত মৃত্যু হৈছে চিতাবাঘটোৰ? বিগত 5 মাহত 9টা চিতাবাঘৰ মৃত্যু হৈছে উদ্যানখনত। বাঘটোৰ মৃত্যুৰ কাৰণ এতিয়াও অজ্ঞাত। যোৱা বৰ্ষৰ ছেপ্টেম্বৰ মাহত 20 চিতাবাঘ অনা হৈছিল ভাৰতলৈ আৰু মোদীৰ জন্মদিনত কোনো উদ্যানত মুকলি কৰি দিয়া হৈছিল এই বাঘকেইটা। আৰু কোনো ৰাষ্ট্ৰীয় উদ্যানত আৰম্ভ হোৱা চিতা প্ৰকল্পৰ ডাঙৰ বিফলতা হিচাপে গণ্য কৰিছে একাংশই। আৰু এই বাঘটো আজি কিছু সময়ৰ আগতে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। আগবাঢ়িছোঁ আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটোলৈ। ৰাইজে খেদি খেদি জবাবদিহি কৰিলে হেলমেট পৰিধান নকৰা আৰক্ষীক। খুদ ফাইন কটা আৰক্ষীয়ে পিন্ধা নাই হেলমেট। হেলমেট নিপিন্ধা আৰক্ষীক লৈ মৈৰাবাৰীত উৎপত্ত পৰিস্থিতি। মৈৰাবাৰী আৰক্ষীয়ে নাকা চেকিং কৰি থকা অৱস্থাতে উৎপত্ত পৰিস্থিতি। এইবাৰ ৰাইজে ঘেৰাও কৰে আৰক্ষী জোৱানজনক। অৱশেষত মৈৰাবাৰী আৰক্ষী থানাত বিষয়াৰ হস্তক্ষেপত খাম কাটে পৰিস্থিতি। দিবলৈ লৈছোঁ আজিৰ সন্ধিয়াৰ অন্তিমটো খবৰ, এটা ডাঙৰ খবৰ। এই মুহূৰ্তত জনাই আছোঁ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে মা দুৰ্গা পূজাৰ উপহাৰ চৰকাৰী কৰ্মচাৰীৰ শিক্ষকসকললৈ দিছে সুখবৰ। এইবাৰ হিমন্ত বিশ্ব শৰ্মাই শিক্ষকসকললৈ 10টা ডাঙৰ খবৰ দিছে। এই মুহূৰ্তত জনাই আছোঁ অসম চৰকাৰৰ প্ৰতিগৰাকী চৰকাৰী কৰ্মচাৰীয়ে ক্ৰয় কৰিব পাৰিব বাহন। এই বাহনৰ ক্ৰয়ৰ বাবে মুকলি কৰিছে আপোন বাহন আঁচনি। 15 লাখ টকা পৰ্যন্ত ল'ব পাৰিব ঋণ। এই মুহূৰ্তত মই এটা এটাকৈ জনাই আছোঁ। এই ঋণৰ ইণ্টাৰেষ্ট ছাবচিডি চৰকাৰে বহন কৰিব। প্ৰতিটো বেংকতে চৰকাৰী কৰ্মচাৰীয়ে ল'ব পাৰিব ঋণ। মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত এতিয়াৰ পৰা অনুষ্ঠিত নহয় টেট পৰীক্ষা। তাৰপিছত জনাইছে হাইস্কুল টেট আৰু পিজি টেট অনুষ্ঠিত নহয়। ইয়াৰ পৰিৱৰ্তে পোনপটীয়াকৈ ৰিক্ৰুইটমেণ্ট পৰীক্ষা অনুষ্ঠিত হ'ব। লগতে স্নাতক আৰু স্নাতকোত্তৰ শিক্ষকৰ বাবে অনুষ্ঠিত হ'ব পোনপটীয়াকৈ নিযুক্তি পৰীক্ষা। 190জনকৈ অধিক শিক্ষাৰ্থী থকা বিদ্যালয়ত হ'ব প্ৰধান শিক্ষকৰ নিযুক্তি। আমি পুনৰবাৰ জনাই আছোঁ যিসকল চৰকাৰী কৰ্মচাৰী আছে এইসকলক হিমন্ত বিশ্ব শৰ্মাই দুৰ্গা পূজাৰ উপহাৰ হিচাপে 10টা ডাঙৰ ঘোষণা কৰিছে। এই মুহূৰ্তত 10টা ঘোষণা কি কি জনাইছোঁ এয়া চাওক আপোনালোকে। লাগিলে এইখন আপোনালোকে স্ক্ৰীনশ্বুট কৰি ৰাখক, তেতিয়াহ'লে আপোনালোকে ভালদৰে জানিব পাৰিব। প্ৰিয় দৰ্শকসকল, যদি আজিৰ সন্ধিয়াৰ খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।